পুৰণি দিনবোৰত গ্ৰন্থই একমাত্ৰ মাধ্যম আছিল, যদিও বা এতিয়া বহুকেইটা মাধ্যম আছে শিক্ষাৰ ক্ষেত্ৰত। আৰু এখন গ্ৰন্থৰ প্ৰকাশন গোষ্ঠীৰ, প্ৰকাশন সংস্থাৰ বহুতো অৱদান থাকে গ্ৰন্থ এখনৰ ক্ষেত্ৰত, লিখকসকলৰো বহু অৱদান থাকে। আমি আজি আপোনালোকক চিনাকি কৰাই দিম এক বিশেষ প্ৰকাশন সংস্থাৰ সৈতে। সেই প্ৰকাশন সংস্থাটো হৈছে বনলতা প্ৰকাশন সংস্থা। বহুতে হয়তো জানে যে 70 দশকৰ পৰাই বনলতা প্ৰকাশন সংস্থাই অজস্ৰ গ্ৰন্থ তেওঁলোকে প্ৰকাশ কৰি গৈছে আৰু ৰাষ্ট্ৰীয় পুৰস্কাৰ পাইছে বনলতা প্ৰকাশন সংস্থাৰ পৰা প্ৰকাশ কৰা গ্ৰন্থই। বহুতো ঔপন্যাসিক, কবি, সাহিত্যিক তেওঁলোকৰ গ্ৰন্থসমূহে স্থান পাইছে, যথেষ্ট চাহিদাও আছে। আমি বনলতা প্ৰকাশন সংস্থা আৰম্ভ হৈছিল ডিব্ৰুগড়ত 1972 চনত, মাখন হাজৰিকাই আৰম্ভ কৰিছিল আৰু তাৰ পাছত 1990 চনত আৰম্ভ হৈছিল গুৱাহাটীত। গুৱাহাটীত আৰম্ভ কৰিছিল তেওঁৰ কনিষ্ঠ ভাতৃ অনন্ত হাজৰিকাই। অনন্ত হাজৰিকাই বনলতা প্ৰকাশন সংস্থাত গুৱাহাটীত কেনেকৈ চলালে, তেতিয়াৰ পৰা আজিলৈ কেনে এক যাত্ৰা তেওঁলোকৰ, সেই বিষয়ে আমি জানিবলৈ আজি আহিছোঁ গুৱাহাটীৰ 6 মাইল স্থিত অনন্ত হাজৰিকাৰ বাসগৃহলৈ। আমি আহি আছোঁ বনলতা প্ৰকাশন সংস্থা গুৱাহাটীৰ স্বত্বাধিকাৰী অনন্ত হাজৰিকাৰ বাসগৃহ অভিমুখে। 6 মাইলত তেওঁৰ ঘৰ আৰু আমি শুনিবলৈ পাইছোঁ যে তেওঁৰ ঘৰত খুব ধুনীয়াকৈ এটা পুথিভঁৰাল ৰাখিছে। তেওঁৰ পুথিভঁৰালত কেনেধৰণৰ গ্ৰন্থবোৰ উপলব্ধ বা কেনেধৰণৰ পৰিৱেশী বিৰাজ কৰে তেওঁৰ পুথিভঁৰালটোত, সেই বিষয়ে আমি জানিবলৈ আহিছোঁ। লগতে তেওঁৰ ঘৰুৱা পৰিৱেশটো আমি জানিম, তেওঁৰ পৰিয়ালৰ বিষয়ে জানিম। দৰ্শকসকল, এইগৰাকী হৈছে অনন্ত হাজৰিকা ডাঙৰীয়া, যিগৰাকীয়ে 70 দশকৰ পৰা বৰ ধুনীয়াকৈ বনলতা প্ৰকাশন সংস্থাক চলাই আছে। পোনপ্ৰথমে অনন্ত হাজৰিকা ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ আমাৰ বিজনেছ টক্সৰ মাজলৈ। হয়, আমাৰ বাসগৃহত আপোনালোকৰ পদধূলা পাই আমি নিজেই ধন্য হৈছোঁ আৰু আপোনাক আমাৰ বাসগৃহত অহাৰ কাৰণে আমি বনলতাৰ পৰিয়ালৰ তৰফৰ পৰা আসাম টাইপৰ সকলো কৰ্মকৰ্তা বিষয়ব্যক আমি ধন্যবাদ জনাইছোঁ। ধন্যবাদ। হয়, আৰু মই আপোনাক এইখিনিতে এটা কথা অনুকাই থওঁ। আমাৰ বাসগৃহতে অলপ দিনৰ আগত, প্ৰায় এবছৰ হোৱা নাই, অলপ দিনৰ আগতে আমি এটা ৰাইজৰ কাৰণে এটা সুন্দৰ পুথিভঁৰাল, আনন্দ নগৰ পুথিভঁৰাল, সেইটো মই কৈছোঁ। আজি যথেষ্ট সংখ্যক হেৰি আহিছে, পাঠক আহিছে। আহক, এই হৈছে মোৰ স্বপ্নৰ এটা পুথিভঁৰাল। মই আচলতে মোৰ জীৱনত 3টা সপোন দেখা মানুহ। মই 3টা সপোন দেখিছিলো, সপোনক বাস্তৱিত কৰিবলৈ এই আনন্দ নগৰ পুথিভঁৰালটো মই আৰম্ভ কৰিছিলো। খুব শান্ত এটা পৰিৱেশত কিতাপবোৰ পঢ়ি সময়খিনি ভালকে কটাও। মানে মই এটা, মানে মই সেইটো ভাবিছিলো যে আমাৰ আনন্দ নগৰৰ যিখিনি বাসিন্দা, তেওঁলোক সৰহভাগে ৰিটায়াৰ্ড পাৰ্চন, আৰু তেওঁলোকৰ কাৰণে এটা উচিত ঠাই লাগে য'ত বহি পেলাই তেওঁলোকে অকণমান সময় কটাব পাৰিব, অকণমান আজৰি সময় কটাব পাৰিব, সেইটো ভাবিয়ে মই এইটো কাম কৰিছো। আৰু কিতাপ এখন মানুহ এজনৰ খুব ভাল বন্ধু নহয় জানো? ছপা এখনৰ বিনে বাকী কামেই নহয় বুলি মই মোৰ 37 বছৰ ব্যৱসায় অভিজ্ঞতাৰ পৰা মই জানো যে এইটো এটা ডাঙৰ এটা মোৰ হয় দেই। আচলতে আপুনি বহুত ভাল কাম কৰিছে, এইটো ভাল পদক্ষেপ। তেওঁলোকে আজৰি সময়ত ইমান ধুনীয়াকৈ ঠাই এখন পাইছে অতিবাহিত কৰিবলৈ, আৰু কিতাপৰ লগত যিসকলৰ সম্পৰ্ক তেওঁলোকে বুজি পায় আচলতে কিমান ভাল লাগে, মনটো কিমান প্ৰফুল্লিত হৈ থাকে এখন কিতাপ পঢ়ি উঠি। আমাৰ পুথিভঁৰালটোৰ সম্পাদক তেখেত গণেশ শইকীয়া। গণেশ চন্দ্ৰ শইকীয়া, আচ্ছা, আপুনি আপুনি পুথিভঁৰালটো অলপ চোৱা চিতা কৰি থাকে।
পোৱা যায় এইবোৰ কিতাপ দেখিলে ভাল লাগে সঁচাকৈ। আপোনালোকক বেছি আমনি নকৰোঁ, তেনেহ'লে আপোনালোকে পঢ়ি থাকক। ভাল লাগিল সকলোকে লগ পাই, খুব ধুনীয়াকৈ ৰাখিছে পুথিভঁৰালটো অনন্ত হাজৰিকা ডাঙৰীয়া। সঁচাকৈ আপুনি বহুত ভাল পদক্ষেপ গ্ৰহণ কৰিছে, শলাগ ল'বই লাগিব আপোনাৰ, গতিকে আৰু লগতে তেওঁলোকে সহযোগ কৰিছে। আমি দৰ্শকসকল দেখুৱালো পুথিভঁৰালটোৰ কিদৰে তেওঁ ৰাখিছে, আৰু মই খুব আগ্ৰহী আছিলোঁ আচলতে পুথিভঁৰালটো চাবলৈ, সঁচাকৈ ভাল লাগিল। এইবাৰ আমি দেখুৱাম অনন্ত হাজৰিকা ডাঙৰীয়াৰ ঘৰুৱা পৰিৱেশ। অনন্ত হাজৰিকা ডাঙৰীয়াৰ পৰিবাৰ দৰ্শকসকল দেখিবলৈ পালে অনন্ত হাজৰিকা ডাঙৰীয়াই কি ধুনীয়াকৈ ঘৰৰ সন্মুখতে পুথিভঁৰালটো নিৰ্মাণ কৰিছে, খুব এটা ধুনীয়া পৰিৱেশ। আৰু তাৰ পাছত আমি তেওঁৰ বাসগৃহত আহি সোমালোহি। আমি লগ পাইছোঁ অনন্ত হাজৰিকা ডাঙৰীয়াৰ পত্নী মধুমিতা হাজৰিকা বাইদেউ। মধুমিতা হাজৰিকা বাইদেউ, আপোনাক স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ। খুব মৰমীয়াল আপুনি, আৰু খুব মৰমীয়ালকৈ হাঁহি আছে, ভাল লাগিছে আপোনাক লগ পাই। আৰু তেওঁলোকৰ কন্যা এগৰাকী অয়না হাজৰিকা, খুব ধুনীয়া মৰম লগা ছোৱালী। তুমি কি পঢ়ি আছা? মই বেচেলৰ অফ কমাৰ্চ পঢ়ি আছো, ফোর্থ সেমিস্টাৰ। বঢ়িয়া। একো নাই, তোমাৰ লগত কথা পাতি আমি বৌৰ ওচৰলৈ আহিছো। বৌয়ে দাদাক কেতিয়া লগ পাইছিল, আৰু আপোনালোকৰ বিয়াখন প্ৰেম বিবাহ আছিল নে এৰেঞ্জ আছিল? সম্পূৰ্ণভাৱে এৰেঞ্জ মেৰেজ আছিল। আচ্ছা, আৰু মই আচলতে বিয়াৰ আগতে লগ পোৱা বুলি তুমি ক'বই নোৱাৰা, মানে এনেকুৱা হৈছে দৰাৰ সাজতহে মোক আনি দেখুৱাইছিলে। আমাৰ দিনত তেনেকুৱা হোৱা নাছিলে, মানে মোৰ খুৰাই আহি কয় মানে তাই দৰা দেখা নাই, আজিৰ যুগত এনেকে বিয়া হয় নেকি, এনেকে সেইকাৰণে ৰভা তলৰ পৰা মানে লৈ আহিছিলে মোক দেখুৱাবলে ভিতৰলে। আপুনি নেদেখাকৈ তেওঁৰ লগত তেনেকুৱা বুলিয়ে ক'ব পাৰে, অফিচত আছিলো তাত গৈছিলে, মই ইমান গুৰুত্ব দিয়া নাছিলো, কাৰণ তেওঁৰ লগত যিজন গৈছিলে সেইজনকহে মই ভালকে চিনি পাওঁ, গতিকে তেওঁৰ লগত কথা চথা পাতি মই মানে গুচি আহিলে আৰু, ব্যস্ত হৈ আছো কাৰণে ইমান গুৰুত্ব নিদিলো। কিন্তু দাদাৰ হয়তো মোক চাই মেলি আহিছে, আহি কিন্তু মইহে মানে তেনেকে ইমান পিছতো তেনেকুৱা সুযোগ নাপালো আছিলে লগ পাবলে। তেনেকে আমাৰ মানে বিয়াখন ঠিকেই হলে, সকলোবোৰ হৈ গল ঠিক। আচ্ছা, হৈ পেলাই ডেট শ্বিট ঠিক কৰি তাৰপিছত মই ঘৰলৈ গৈছো ছুটি টুটি লৈ, আমাৰ দুইখন ঘৰ আমাৰ এনেকুৱা আছিলে, আমাৰ ঘৰখন মায়ালোকৰ ঘৰখন এনেকুৱা আছিলে, কিন্তু এৰেঞ্জ কৰিছিলে আমাক, মোৰ ঘৰৰ পৰা মোৰ দাদা আৰু মায়ে কৈছিলে যে চানমাৰীৰ পিডব্লিউ অফিচত কাম কৰে মধুমিতা হাজৰিকা, তই এবাৰ গৈ চায়া। মোক আৰু তেনেকে অনুমতি তেনেকে গৈ চাই আহিছো, মই খুব পাণ এখন খাই চচমা চচমা পিন্ধি পেলাই গৈছো, মানে এওঁক গৈ লগ পাইছোগে, এওঁক লগ পাই এওঁ থিয় হৈ দিছে, মই চালো ঘৰত আহি গলে বৰ ভাল, দাদাই গলে পচন্দ হ'ল, আমাৰ এৰেঞ্জ বিয়াখন তেনেকুৱাই তেনেকৈ হৈ গ'ল আপোনালোকৰ বিয়াখন। আৰু দৰ্শকসকলক জনাই দিওঁ যে মধুমিতা হাজৰিকা বাইদেউ এগৰাকী অভিযন্তা, আৰু তেওঁ খুবেই ব্যস্ত থাকে,
আৰু অনন্ত হাজৰিকা ডাঙৰীয়াও যিহেতু ব্যস্ত থাকে, বনলতা প্ৰকাশন সংস্থা ইমান ধুনীয়াকৈ চলাই আছে, গতিকে তেওঁলোকৰ পৰা জানিম যে আপোনালোক দুজনে ঘৰত কিমান সময় পাই থাকিবলৈ বা ঘৰখন চলাওঁতে কেনেধৰণৰ অসুবিধা হয় বা কেনেধৰণে চলাই আছে। মই আচলতে ৰাতি মানে ৰাতি থাকিবলৈহে আহোঁ। হয়, মই গোটেই ৰাতিপুৱা 9 বজাৰ পৰা ৰাতি 9টালৈকে মই পান বজাৰত থাকোঁ। মানে গোটেই ঘৰখনৰ দায়িত্ব মোৰ পৰিবাৰ মধ্যমিতা কৰে। ল'ৰা ছোৱালীক ডাঙৰ দীঘল কৰাৰ পৰা ঘৰৰ বজাৰ সমাৰ কৰাৰ পৰা ঘৰৰ কি গোটেইখিনি দায়িত্ব তেওঁ থাকে। আৰু আমি ইমান ভাল বুজাবুজিৰ মাজত আছো, তেওঁ মানে কোনে কি কৰিছে আমি খালি মিলা মিলিটো আমাৰ যথেষ্টখিনি আছে, আজি তাৰিখলৈকে আছে। আৰু আমি ভাবিছো আমাক অনুকৰণ কৰি আৰু 10টা পৰিয়াল তেনেকুৱা হওক, মই সেইটো এটা আশা কৰিছো। আৰু তাৰ মাজত অয়না, অয়নাকো সময় দিব লাগে নহয়নে? দিয়ে দিয়ে, যথেষ্টখিনিয়ে দিয়ে। আচ্ছা, মানে আমাকো সময় দিয়ে আৰু লগতে ফেমিলিৰ যোনখিনি আমাৰ মানে অকেশ্যনছ হয় সেইবিলাকতো দেউতা মাহঁত মানে ট্ৰাই কৰে যে যাবলৈ পাৰে। যিহেতু ইমান ব্যস্ততাৰ মাজত সকলোবোৰ আচলতে চলাই থকাটো, মেনেজ কৰি থকাটো বহুত ডাঙৰ কথা। অনিতা, মানে এনেকুৱা আমাৰ ঘৰখনৰ পৰিৱেশটোৱে তেনেকুৱা, আমাৰ ঘৰখনৰ পৰিৱেশ এনেকুৱা মানে আমি মানে যিকোনো আমি ডাঙৰৰ মানে কথা শুনি অবাধ্য মানে ছাত্ৰ নিচিনাকে আমি কামবিলাক আমাৰ অট'মেটিকেলি হৈ থাকে। এতিয়া আমাৰ ল'ৰা ছোৱালীও ঠিক সেইটো ৰাস্তাতেই মানে ক্ষতি হেৰি কৰিছিল। আমি দুয়ো আমাৰ ল'ৰা ছোৱালীৰ প্ৰতি আমাৰ যিখিনি কৰণীয় আমি কৰিছিলো আৰু সিহঁতো আমাৰ আদৰ্শনি অনুপ্ৰাণিত হৈ সেইখিনি আমাৰ পথতে গৈ আছে, সেইকাৰণে আমি খুব গৌৰৱবোধ কৰোঁ ইহঁত দুটাক লৈ। আচলতে কি হয় ইহঁতৰ সেইটো কথা আমি মানে আমি সৰুতে কি কৰিছিলো আৰু আজিকালি ল'ৰা ছোৱালীয়ে কি কৰে সেই কথাবোৰ মই সিহঁতক মানে কেতিয়াবা ধেমালি ইহঁতৰ আচলতে কথা এটা লওঁ ইহঁত দুটাই, সেইকাৰণে মই সিহঁতক এইবোৰ কথা কৈ থাকো যে আগতে এনেকুৱা কৰিছিলে মানে কিবা এটা হেৰি হলে মানে পটককে কিতাপখন মেলিহে চাওঁ আমি। কিন্তু আজিকালি ল'ৰা ছোৱালী সেইটো নহয় পটককে ফোনটো ল'ব যে সেইটো কেনেকে ইমান ফাষ্ট কয় কৈছে সিহঁতে এতিয়া সেই যুগটো ফাষ্ট, আৰু সিহঁতে মানে কিতাপ কেইখন বিচাৰি উলিয়াই পেজ উলিয়াই ক'বলে মানে সময় নাথাকে। আমি কিন্তু সেইটো নহয় তেনেকুৱা, আমাৰ হেবিট বিলাক মানে তেনেকুৱা আছিলে যদি কিবা এটা সোধে আমাৰ মানে আগতে খোৱা টেবুলত সেইবোৰ হয় দেউতা কিছুমান সাধাৰণ জ্ঞানৰ কথা সুধি থাকে মানে বা কিবা স্পেলিং সুধিলে আমি দেউতাই বা আজি কি সুধিব মানে সেইকাৰণে আপুনি কিতাপখন চাই লয় যে কি সুধিব পাৰে আজি সুধিব বা আজি দেউতা মানে তাৰ খোৱাৰ মাজতে সেইবিলাক সুধি থাকে। খুব ভাল লাগে যেতিয়া এতিয়াও সকলোৱে যদি এই বস্তুটো ধৰি ৰাখে, আমাৰ আগৰ পৰম্পৰা ৰীতি নীতিবোৰ আচলতে এনেকৈ চলাই নিয়ে, পাহৰি যাব নালাগে। হয়, মানে আগৰ নীতি নিয়মখন ধৰি পেলাই আজিৰ তাৰিখত আজিৰ যুগত যিখিনি সেইখিনিও ধৰি ৰাখি আগৰখিনি ৰাখি সকলো মিলাই খোজ মিলাই আচলতে চলিব লাগে। পুৰণি কিছুমান কথা পাহৰি যাব নালাগে বা নতুনখিনিৰ লগত মিলিবলৈও আপুনি জানিব লাগিব, সকলোবোৰ সঁচাকৈ ভাল লাগে। এনেদৰে আপোনাৰ পৰিয়ালৰ বিষয়ে এনেকে জানিলো। আজিলৈকে মই যিমানবোৰ ব্যৱসায়ী লগ পাইছো তেওঁলোকে কিন্তু এটাই কথা কয়, তেওঁলোকে যিটো কাম কৰে যিসকল প্ৰতিষ্ঠিত আচলতে সেই কামটো খুব ভাল পায়। আৰু দেখিছো সঁচাই ভাল পোৱা কামটো কৰিলে মানুহ সফল হ'ব পাৰে, কি কয় আপুনি? নাই, মানে সফলতাৰ মানে কৰ্ম কৰিলে সফলতা হ'ব, কৰ্ম যদি নকৰে আৰু যদি সেই কামটো আপুনি ভাল পোৱা কাম হয় তেতিয়াহ'লেতো কথাই নাই, কথাই নাই কিয়া। তাৰমানে মোৰ কথা হ'ল মানুহে কৰ্ম কৰিবই লাগিব, কৰিবই লাগিব, কৰ্ম কৰিলেহে ফল পোৱা যাব, কৰ্মই ধৰ্ম, কৰ্মই ধৰ্ম। এতিয়া যদি কৰ্ম নকৰি পেলাই মোৰ ভাতত পইচা পাতি বহুত আছে বুলি মই বহি থাকো তেতিয়াহ'লে মোৰ আগৰ ভৱিষ্যতটো বেয়া হ'ব, বেয়া হ'ব। সেইকাৰণে মই সকলোকে মানে আজি এই শ্ব'টোৰ জৰিয়তে মই কৈছো কৰ্ম কৰক, অসমে কৰ্ম কৰক, নিশ্চয় নিশ্চয়। আৰু আমাৰ এই অনুষ্ঠানটোৰ মূল উদ্দেশ্য এয়াই যে আজি যিহেতু নৱপ্ৰজন্ম সকলোবোৰ চাকৰিমুখী, প্ৰশিক্ষণী সকলোৱে বিচাৰে এটা চাকৰি, কেৱল চাকৰিৰ পিছত দৌৰে, কিন্তু ব্যৱসায়ৰ কথা কিয় অতি সোনকালে তেওঁলোকে নাভাবে, বহুতে ইনভেষ্টৰ কথা ভাবে বা বহু ধৰণৰ কথা থাকে। সেইকাৰণে অসমৰ প্ৰতিষ্ঠিত এনেবোৰ ব্যৱসায়ীক আমি আমাৰ এই অনুষ্ঠানলৈ আনিছোঁ যাতে এওঁলোকৰ কাহিনী শুনি সকলো অনুপ্ৰাণিত হয় ব্যৱসায় কৰিবলৈ যাতে সাহস গোটাব। আৰু আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ বিষয়ে, যিহেতু আপোনাৰ ঘৰুৱা কথা আমি জানিবলৈ আহিছোঁ, গতিকে আপুনি কেনেকুৱা ধৰণৰ কাম কৰি ভাল পায় কিতাপৰ সৈতে জড়িত হৈ থকাৰ বাদে, মানে আপোনাৰ মানে একেষাৰে ক'বলৈ গ'লে আপোনাৰ হবি বা ৰুচি কি আপোনাৰ? মোৰ মানে ৰুচিটো মই পৰিপাতিটো খুব বিচাৰোঁ, পৰিপাতি মই থাকি ভাল পাওঁ, মানে পৰিপাতিকে থাকি ঘৰখন সজাই মেলি সেয়াটো আমি দেখিছোঁ, ক'ৰবাত ফুৰিবলৈ যোৱা, ক'ৰবাত খাবলৈ যোৱা মানে ভাল পাওঁ। কিন্তু প্ৰথম খেল মানে
টিভিত মই চাওঁ, খালি খেলটো বেছি চাওঁ আৰু বাতৰিখন বেছি চাওঁ, ক্ৰিকেট খেল হয়। কিন্তু মই পৰিপাতিটোত মোৰ পানবজাৰৰ মানে স্থলতে হওক, দোকানতে হওক বা ঘৰতে হওক, পৰিপাতিটো মই খুব বেছি গুৰুত্ব দিওঁ। আৰু সকলোকে মই এটা কৰ্মপ্ৰেৰণা দিবৰ কাৰণে মই চেষ্টা কৰোঁ। যিকোনো কোনোবাই তামোল পাণৰ দোকান ব্যৱসায় কৰিছে, কোনোবা চাহৰ ব্যৱসায় কৰিছে, চবতে ব্যৱসায়ত মই বহুত ল'ৰা ছোৱালীক মোৰ ফালৰ পৰা মই চেষ্টা কৰিছোঁ, সৰু বৰ নাথাকে, মই চেষ্টা কৰি আছো, আজি তাৰিখতো চেষ্টা কৰিছো, তোমালোকে মানে নিজেই এটা এটা ব্যৱসায় আৰম্ভ কৰা, চাকৰিমুখী নহৈ ব্যৱসায়মুখীলৈ আহা, তেতিয়া স্বাৱলম্বী হ'ব পাৰিম, স্বাৱলম্বী হ'ব, অসমখনৰ বস্তু, অসমীয়াই অসমৰ বস্তুখিনি নিজেই ধৰি ৰাখিব পাৰিব, সেইটো মই এটা দৃঢ় বিশ্বাস। হয়, আচলতে এতিয়া দেখিবলৈ পোৱা যায় মানুহে এটা ভুল ধাৰণা লগত লৈ ফুৰে যে ব্যৱসায়ী বুলি ক'লে অনা অসমীয়া এজন মানুহৰ ছবি মনলৈ আনি লয়, অ ব্যৱসায়ী, হয়তো তেওঁ মাৰোৱাৰী হ'ব পাৰে, তেওঁ বঙালী সম্প্ৰদায়ৰ হ'ব পাৰে, এনেধৰণৰ। কিন্তু অসমীয়া মানুহ এজনে যেতিয়া ব্যৱসায় কৰি থাকে, যেতিয়া সফল হয়, সঁচাকৈ আমি বুকু ডাঠ কৰি ক'ব পাৰোঁ যে আমাৰ অসমৰ সম্পদ হেৰাই নাযায়, অসমীয়াসকলে সেই সম্পদ ধৰি ৰাখি সেয়া প্ৰসাৰিত কৰিব লাগিব, সেইমতে কাম তেওঁলোকে কৰি যাব লাগিব, নহয় জানো? দৰ্শকসকল, আজিৰ বিজনেছ টকছত আমি কথা পাতি আছোঁ অনন্ত হাজৰিকা ডাঙৰীয়াৰ সৈতে। অনন্ত হাজৰিকাই তেওঁৰ বাসগৃহত ইমান ধুনীয়াকৈ পুথিভঁৰাল এটা নিৰ্মাণ কৰিছে, খুব ধুনীয়াকৈ, ধুনীয়া এটা পৰিৱেশ। আৰু তাৰ পাছত আমি তেওঁৰ ঘৰৰ পৰিৱেশ দেখুৱালোঁ, খুবেই তেওঁৰ বিষয়ে আমি জানিলোঁ। আমি ক্ষন্তেক বিৰতি ল'ব লাগিব, বিৰতিৰ পাছত তেওঁৰ বনলতা প্ৰকাশন সংস্থাটোৰ বিষয়ে, তেওঁৰ জাৰ্ণিটোৰ বিষয়ে